ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত পুৱাৰে পৰা শান্তিপূৰ্ণভাৱে অব্যাহত আছে উপ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া কিন্তু আমি আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যিহেতু আমাৰ ষ্টুডিঅ'ত দুগৰাকী অতিথিও আছে বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু কংগ্ৰেছ নেতা পিতাম্বৰ যোশী আমি তেওঁলোকৰ সৈতে আলোচনা কৰি আছোঁ কিন্তু যদি আমি যোৱাবাৰৰ সাধাৰণ নিৰ্বাচনলৈ চাওঁ তেনেহ'লে দুহেজাৰ একৈছত এই পাঁচটা সমষ্টিৰ মাথো এটা সমষ্টিহে লাভ কৰিছিল বিজেপি মিত্ৰজোঁটে বিজেপি মিত্ৰজোঁটে লাভ কৰা একমাত্ৰ তামুলপুৰ সমষ্টিটোত ইউ পি পি এলৰ প্ৰয়াত বিধায়ক লেহুৰাম বৰুৱে লাভ কৰিছিল আঠসত্তৰ হাজাৰ আঠশ ওঠৰটা ভোট তাৰ বাহিৰে বাকী আটাইকেইটাত এই বিৰোধী জয়ী হৈছিল কিন্তু এতিয়া বিৰোধী যিসকল বিধায়ক আছিল তেওঁলোক বিজেপিলৈ আহিল যাৰ বাবে আন তিনিটা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হৈছে মৰিয়নী থাওৰা আৰু ভৱানীপুৰ তাৰ বিপৰীতে তামুলপুৰ আৰু গোচাইগাঁৱত যিহেতু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ দুজনকৈ বিধায়কৰ মৃত্যু হোৱাৰ বাবে তাত উপ নিৰ্বাচন অনুষ্ঠিত হৈছে এইবাৰ কি হ'ব এইবাৰ কোন শক্তিশালী স্থিতিত আছে জোৰদাৰ গতিত প্ৰচাৰ অভিযান চলোৱা হ'ল শাসকীয় দলে সৰ্বশক্তি প্ৰয়োগ কৰিলে সেই সৰ্বশক্তিৰ আগত তিষ্ঠিব নোৱাৰিব নেকি বিৰোধী মই এইবাৰ পিতাম্বৰ যোশী ডাঙৰীয়া কাষলৈ গৈছোঁ এই মাইক্ৰ লেভেলত বিজেপিৰ কাম কৰা প্ৰৱণতা ক'ৰবাত ক'ৰবাত কংগ্ৰেছে সেই প্ৰৱণতাৰে কাম নকৰাৰ ফলতেই ফলাফলবোৰ বাৰু বেয়া হৈ আছে নেকি এইবাৰ কি হ'বলৈ গৈ আছে এই উপ নিৰ্বাচনে সঁচাকৈয়ে আপোনালোকৰ প্ৰাৰ্থীসকলক জয়ী কৰাব পাৰিবনে সঁচাকৈ আপোনালোকে যিসকলে বিশ্বাসঘাতক কৰা বুলি আপোনালোকে উল্লেখ কৰিছে সেই প্ৰতিশোধ ল'ব পাৰিবনে বাৰু নাই চাওক পাঁচটা উপ নিৰ্বাচনৰ ভিতৰত মূৰেনী থাৱৰ আৰু ভৱানীপুৰ এইখিনিতো এটা জাপি দিয়া মাইনৰ ওপৰত নতুনকৈ জাপি দিছে এই চৰকাৰে কেনেকৈ জাপিলে তেওঁলোকে এটা ৰাইজৰ জনমতৰ বিৰোধত গৈ সেইখিনি বিধায়কক তেওঁলোকে ক্ৰয় বিক্ৰয় বজাৰত তেওঁলোকে বিধায়কক কিন বিক্ৰী কৰিলে এই যিটো কৰিলে ৰাইজে ইয়াৰ এটা প্ৰতিটো নিশ্চয় দিব আৰু আপুনি যে কৈছে মাইক্ৰ' লেভেলত আমাৰো বুথ লেভেলৰ পৰা আদি কৰি মণ্ডল লেভেল আদি কৰি ব্লক লেভেললৈকে আমাৰ কৰ্মকৰ্তাই কাম কৰিছে গোটেইটো পাঁচটা সময়ছোৱাত কিন্তু মোৰ এটাই কথা ৰামকৃষ্ণদাল কথাৰ ওপৰত মই কওঁ তেওঁলোকে যে আজি কৈছে যে তেওঁলোকৰ কামৰ দেখা পায় হেৰি দেখা পায় তেওঁলোকৰ গৈ আছে কিন্তু তেওঁলোকৰ যিখিনি তেওঁলোকৰ প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি হিচাপে তেওঁলোকে কিন্তু কাম কৰা নাই সেইখিনি ৰাইজে দেখা পাই আছে ৰাইজে ছেকেণ্ড বাৰ যিটো গভমেণ্টটো আনি দিলে এটা তেওঁলোকে নেগেটিভ লৈ কিনে গোটেইখিনি ছিক্সটি ফাইভ থাৰ্টি ফাইভ কৰি তেওঁলোকে আহিল বাৰু পাৱাৰত এই পাৱাৰত অহাৰ পিছত তেওঁলোকে ক্ষমতাৰ মূৰত ধৰিছে আমি জানো যে পাঁচটা নিৰ্বাচনৰ পিছতো আমি বিজেপিক আমি চৰকাৰৰ ভাঙা পতা আমি কৰিব নোৱাৰোঁ কিন্তু মাতাল হাতীক যদি ঠিক কৰিব লগা হয় তেনেহ'লে ৰাইজে এবাৰ মাতাল হাতীক ঠিক কৰাৰ কাৰণে মাউথ এটা বঢ়াব এই মাউতে কিন্তু মাতাল হাতী যিটো উল্টা পোলটাকৈ চলি আছে বৰ্তমান মাতাল হাত মাতাল হাতী হৈছে তেওঁ কিন্তু মাউথে এটা খুচিব এই এই বেলেটৰ জৰিয়তে ৰাইজে আমাক কিন্তু এইটো অধিকাৰটো দিব আৰু পাঁচশখন সমষ্টিত আমাৰ ভাল কিয় ক'লে আপুনি চাওক চি এমে কিবা এটা কয় বিভাগীয় মন্ত্ৰী নাজানে বিভাগীয় মন্ত্ৰীয়ে কিবা এটা কয় সচিবেই নাজানে আচ্ছা আজি তেওঁলোকৰ যিখিনি তেওঁলোকৰ ঘোষণা পত্ৰ সেই ঘোষণা পত্ৰ মতে ৰাইজে তেওঁলোকক জনমত দিয়া বুলি আমি ভাবোঁ এই ঘোষণা পত্ৰ মতে কামটো হ'লে হ'ল নেকি তেওঁলোকে ঘোষণা পত্ৰত কিবা এটা কয় কামৰ ক্ষেত্ৰত কিবা এটা বেলেগ হৈ আছে আজি আপুনি চাওক এই কৰোণা কালত কঙা হোৱা ৰাইজক কৰোণা কালত কমাহ ৰাইজৰ কাৰণে মন্ত্ৰী ক'ব পায় নেকি মই এশ টকাত পানী গাইছোঁ আপোনালোকে ফ্ৰী ক'ভিড লৈছে সেইকাৰণে আপোনালোকে পইচা দিব লাগিব বা বস্তুবিলাকৰ দাম বাঢ়িব লাগিব এই ধৰণৰ কেন্দ্ৰীয় মন্ত্ৰীয়ে যদি এই ধৰণৰ কথা কয় সেই ৰাইজে কিন্তু ইয়াৰ প্ৰত্যুত্তৰ এই বাই ইলেকশ্যন দিব হয় বাই ইলেকশ্যনত শাসকীয় পক্ষৰ বহু দূৰ তেওঁলোকে প্ৰভাৱ পেলাব পাৰিছে কিন্তু ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু মই চবচে বেয়া মোক লাগিল নিজে পাৰ্চনেলি গোসাঁই গাঁও আৰু তামোলপুৰৰ ক্ষেত্ৰতো তামোলপুৰৰ ক্ষেত্ৰতো যিটো কৰিলে সেইটোৰ এটা তেওঁ বৰ বিয়োগ হ'ল ক'ব নাপায় সেই দুটা বাই ইলেকশ্যনটোৰ দৰকাৰ আছিলে কিন্তু আপুনি কওক মৰিয়ানী থাওৰা আৰু ভৱানীপুৰ যিটো তিনিটা যিখন বাই ইলেকশ্যন তেওঁলোকে পতা পাতিবলৈ পৰিৱেশ আনি দিয়াৰ এটা চৰম অন্যায় এই জনমত তেওঁলোকে কৰিছিলে নে কৰা নাই কিন্তু চৰম অন্যায় ৰাইজক কৰিছে ইফালে প্ৰাইচ ৰাইজৰ কাৰণে বজাৰত মানুহে জুই লগাৰ কাৰণে পাকঘৰত মানুহে খানা খাব পৰা নাই ৰান্ধনী ৰান্ধিব পৰা নাই সেইখিনি সমস্যাবোৰ তেওঁলোকে বহুত দূৰ আঁতৰত আছে আজি তেওঁলোকে আজি আজি দিল্লীতে বা ভৰভাৰতীয় চাওক কোনো ধৰণৰ তেওঁলোকে বিৰোধী নামানে এটা সবল গণতন্ত্ৰ হ'ব লগা হ'লে বিৰোধীৰ যিখিনি গঠনমূলক কথা তেওঁলোকে ল'ব লাগে আৰু ৰাইজে এইবাৰ এই যে মাতাল হাতীক মানে ঠিক কৰিব লগা হ'লে ৰাইজে মাউত বহাব বুলি আমাৰ আশা আছে আৰু ইতিমধ্যেই আমাৰ সৰ্বপতি ডাঙৰীয়া সকলো পাঁচটা বিধানসভা সমষ্টিত আমি সবলভাৱে ফাইট কৰি আছোঁ আৰু নিশ্চয় ৰাইজে আমাক ভাল পৰিণাম বিধায়কগৰাকীৰ পৰা মই উত্তৰ লম তাৰ পূৰ্বে মই থাওড়ালৈ যাব বিচাৰিছো থাওৰাত আমাৰ জ্যেষ্ঠ সাংবাদিক হিৰক জ্যোতি মালাকাৰ আছে বৰ্তমান সময়ত থাওৰাৰ পৰিৱেশ কেনেকুৱা ভোটদাতাসকলৰ সঁহাৰি কেনেকুৱা সেয়া হিৰকে জনাব হিৰক আপোনাৰ কাষলৈ গৈছো পাঁচটা গাঁও সমষ্টিত যিহেতু ভোটগ্ৰহ ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে পুৱা সাত বজাৰ পৰা যিহেতু আৰম্ভ হৈছে আৰু মোৰ লগত বৰ্তমান উপস্থি আছে থাওৰাৰ প্ৰাক্তন বিধায়ক কুশল দৈৰী উপস্থি আছে কুশল দৌৰি সৈতে মই মই ক কথা কথা পাতি পাতিব বিচাৰিম দাদা ভোটদান সাব্যস্ত কৰিলে পুৱা ভাগতে ভোট দিছোঁ প্ৰত্যেকবাৰ আপুনি প্ৰাৰ্থী হিচাপে ভোট দিয়ে এইবাৰ বেটিক কম যিহেতু এইবাৰ সাধাৰণ ভোটাৰ হিচাপে ভোট দিব লাগে প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব এইটো কোনো ধৰণৰ ফিল হোৱা নাই যিহেতু আগতেও পদুম ফুলতে ভোট দিওঁ আৰু এতিয়াও পদুম ফুলতে দিছোঁ ভোট গতিকে বেলেগ ধৰণৰ বোলে বেলেগত চীনত দিলে কিবা দিলে দিব লগা হ'লে অলপ মানে হয় তেনেকুৱা এটা তেনেকুৱা ধৰণৰ আমাৰ প্ৰাৰ্থীগৰাকীয়েও কৈছে প্ৰথমবাৰ মানে হাতৰ পৰা পদুম ফুলত চিনি বোলে গাত জোকাৰ খাই গৈছে কিন্তু আমাৰতো চেঞ্জ হোৱা নাই পদুম ফুল পদুম ফুলেই হৈ আছে বিজেপি কেনেকুৱা হ'ব ফলে এইবাৰ যোৱাবাৰ আপুনি যিহেতু এতিয়ালৈকে মই যিকেইটা বকতাৰ আটাইকেইটা চেণ্টাৰ ঘূৰিলোঁ ঘূৰাৰ পাছত এইটো দেখা পাইছোঁ যে আমি ইয়াতে ছেভেণ্টি এইট্টি পাৰ্চেণ্ট পুলিঙৰ আমি ভোট পাম বকতাৰ ভোটখিনি বাকীখিনিলৈকে যোৱা নাই আৰু যেতিয়া আমি প্ৰচাৰত গৈছিলোঁ তেতিয়াও আমি দেখিছোঁ যে প্ৰায় ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষতে ওলাই আহিছে আমাৰ যিখিনি ভোট আছিলে ভোটখিনি আমাৰ লৰচৰ হোৱা নাই প্ৰায় ফৰ্টি থাউজেণ্ড ভোটটো আমাৰ ইণ্টেক আছে আৰু দেখিছোঁ আমাৰ কেণ্ডিডেটৰ লগত কংগ্ৰেছ দলৰ পৰাও নাই পোন্ধৰ দহৰ পৰা পোন্ধৰ হেজাৰ ভোট আমাৰ দললৈকে আহিছে আমি জয়ী হোৱাটো নিশ্চিত হৈ আছে খালী যে মাৰ্জিনটো কিমান পাওঁ আমাৰ হিচাপমতে আমি টুৱেণ্টিৰ পৰা থাৰ্টি থাউজেণ্ডৰ ভিতৰত মাৰ্জিন পাম বুলি ভাবিছিলোঁ কিন্তু পুলিংটো এতিয়া যথেষ্ট কমিছে কমি আছে এতিয়ালৈকে ছিক্সটি পাৰ্চেণ্টমান পুলিং হৈছে আৰু বহুত ভোট পুল নহ'ব বুলি মই মানে আশা কৰা নাই মই তথাপিতো মানে আমি ছেভেণ্টি ফাইভ পাৰ্চেণ্টমান ভোট পুল হ'ব বুলি ভাবিছোঁ যিহেতু ৰাইজৰ দলে প্ৰাৰ্থী দিছে চি পি আই প্ৰাৰ্থী দিছে নিৰ্দলীয় প্ৰাৰ্থীও উঠিছে কংগ্ৰেছো প্ৰাৰ্থী দিছে সেই তেওঁলোকৰ যিহেতু বিভক্ত হৈ গ'ল তাৰ পৰা আপোনালোকৰ লাভ হ'ব নেকি কিছু নিশ্চিতভাৱে যোৱা সময়ছোৱাত যিখিনি কংগ্ৰেছে ভোট পাইছিলে সেই ভোটখিনি এই আটাইকেইটা দল মিলি পিনে পোৱা ভোট আছিলে ফৰ্টি এইট থাউজেণ্ড ভোট এতিয়া ফৰ্টি এইট থাউজেণ্ড ভোটটোৰ প্ৰায় চাৰিভাগমান হৈছে ৰাইজৰ দলৰ ভোটখিনি ফালে আহিলে আৰু সেই তাত এতিয়া এ জে পি ভোটখিনিও জইন হৈ আছিল এ জে পিও মোক ভোট দিয়া নাছিলে তেওঁলোকে স্পষ্টভাৱে এইটো কথা কৈছে এতিয়া এ জে পি ভোটখিনিও আমালৈকে ঘূৰি আহিছে ঘূৰি অহাৰ পাছত তেওঁলোকৰ মাজত যিকেইটা ভোট আছিলে সেইখিনি চবেই ভাগ হৈছে তাৰ মাজতে এভাগ ভোট আকৌ আমাৰ ভাৰতীয় জনতা পাৰ্টিলৈও আহিছে গতিকে নিশ্চিতভাৱে আমাৰ জিকাটো নিশ্চিত হৈ আছে কিন্তু আমি কিমান মাৰ্জিন পাম সেইটো হয়তো এতিয়ালৈকে ফাইনেল আমি ক'ব নোৱাৰোঁ হ'লেও টুৱেণ্টি থাউজেণ্ডৰ তলত আহিব নালাগে আমি খুব বেয়াকৈ কেলকুলেশ্যন কৰিছোঁ তাৰ পাছতো আমি টুৱেণ্টি থাউজেনৰ তলত পোৱা নাই কিন্তু ভোটদান যিসকলে এতিয়াও ভোটদান সাব্যস্ত কৰিবলৈ অহা নাই তেওঁলোকক কি আহ্বান ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিবলৈ কি এপিল কৰিব নিশ্চিতভাৱে প্ৰায় আমি নাই অহা বুলি ক'ব নোৱাৰোঁ যিহেতু ছিক্সটি পাৰ্চেণ্ট এতিয়া আধা বেলাটোত ছিক্সটি পাৰ্চেণ্ট হৈ গৈছে আৰু গোটেই ভোটটো পুল হোৱাটো সম্ভৱ নহয় ময়ো এতিয়া বহুত জেগাত খবৰ কৰিছোঁ বহু মানুহ মৃতকৰ মানুহৰ নাম সোমাই আছে বিয়া দিয়া ছোৱালীৰ নাম সোমাই আছে গতিকে এইখিনি কাটি দিলে বহুত ভোট আৰু আমাৰ দিব লগা নাই আৰু এইখিনি কি হয় আমাৰ ক'ৰবাত ক'ৰবাত ধানো কাটিছে মানুহে পথাৰৰ পৰাই ফোন কৰি আছে কিমান সময়লৈকে ভোটটো হ'ব তেওঁলোকো আহিব ভোট দিব লাগে আৰু কিছু মানুহে ভাবোঁ উপ নিৰ্বাচন বুলি বৰ এটা চেষ্টা নকৰিবও পাৰে মনত কিবা বেজাৰ আছে নেকি বাৰু আপোনাৰ নাই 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 মোৰ ক্ষেত্ৰত মই টিকেট পোৱা নোপোৱা এইবিলাক লৈ পিনে মোৰ কোনো চিন্তা নাই মই বিচৰাও নাই এবাৰ মই একেবাৰতে একচেপ্ট কৰিছোঁ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া কৈছে যে সুশান্তক আহিছে আমি টিকেটটো দিব লাগিব কাৰণ এইটো নিয়ম এটা কথা আছে তেওঁ এজন বিধায়ক হিচাপে পদত্যাগ কৰি পিনে আমাৰ দলটো দাঁহিছে আমাৰ দলটো শক্তিশালী হ'ব এতিয়া কথাটো হ'ল মোৰ ব্যক্তিৰ কথা চোৱাতকৈ মোৰ দলটোৰ কথাটো মই গুৰুত্ব দিম দলৰ আমাৰ ভৱিষ্যত আছে দলৰ কাম কৰি থাকিলে ভৱিষ্যতে আমি যিকোনো ঠাইতে কাম কৰি থাকিব পাৰিম যে বিধায়কহে কাম কৰিব পাৰি এনেকুৱা নহয় আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত থাকিলে আজি ইতিমধ্যে মোক এটা দায়িত্বও দিছে অধ্যক্ষ পদত যোৱা পদ দিছে আপোনাৰ এই ক্ষেত্ৰত কি ক'ব চাওঁ মই কামখিনি যিমান পাৰোঁ চেষ্টা কৰিম আৰু ডিপাৰ্টমেণ্টটো যথেষ্ট কাম আছে কৰিবলগা কাম বহুত আছে আমাৰ বিভাগীয় মোৰ ডিপাৰ্টমেণ্টৰ মানুহখিনিক লৈ পেণ্ডিং কামো বহুত আছে ইতিমধ্যে ছেকেণ্ড ফেজ অমূত আহি আছে সেইখিনিও কাম কৰিব লাগিব মেক্সিমাম টাউনতে আমাৰ খোৱাপানী বা ড্ৰেইনৰ ছিষ্টেমটো এতিয়ালৈকে হৈ উঠা নাই গতিকে সেইখিনি ক্ষেত্ৰত আমি চাব লাগিব ফাণ্ডিঙৰ কথাটো থাকে মই কৰিম বুলি ক'লেতো নহয় এই কৰোণা সময়ছোৱাত যিটো ফাইনেন্সিয়েলি যিমানে যোন নকলেও আমাৰ প্ৰব্লেম হৈছে চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰে হওক ৰাজ্য চৰকাৰে হওক কৰোণাই আমাৰ ডেভলপমেণ্টত বহুখিনি বাধা আনিছে তাৰ মাজতো আমি যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল কুশল দেৰি প্ৰাক্তন বিধায়ক আৰু তেখেতে পুৱাৰ ভাগতে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু মই ক'ম যে থাওৰা সমষ্টি বিশেষকৈ শান্তিপূৰ্ণভাৱে ভোটদান প্ৰক্ৰিয়া চলি আছে পুৱা সাত বজাৰ পৰা চলি আছে মুঠৰ ওপৰত ক'ব বিচাৰিম যে তেখেতে যদি টিকট লাভ নকৰিলেও তেখেতে বিজেপি প্ৰাৰ্থী সুশান্ত বৰগুৱাই সৈতে প্ৰচাৰ কৰিছিলে আৰু তেওঁ কোনো ধৰণৰ বেজাৰ নাই বুলি কৈছে ধন্যবাদ জনাইছোঁ হিৰক এয়া থাওৰ পৰা পোনপটীয়া পঢ়ালো আমি বাতৰি আগবঢ়াই থাকিম আলোচনাও চলাই থাকিম কিন্তু এইখিনিতে সময় পুনৰ বাণিজ্যিক বিৰতি

ঘোষ ডাঙৰীয়া আজি পুৱাৰ ভাগতে সুশান্ত বৰগোহাঁই যেতিয়া সাংবাদিকৰ কাষ চাপিছিল পাছতো কৈছে নিৰ্বাচন আয়োগে সেইখিনি বাৰণ কৰিলে যে আজিৰ দিনটোত কোনো প্ৰাৰ্থীয়ে মতামত দিব নোৱাৰিব সংবাদ মাধ্যমৰ সন্মুখত বা সংবাদ মাধ্যমত ল'ব নোৱাৰিব আমি সেইটো মানি চলিছোঁ কিন্তু সেই হেৰিটো অহাৰ পাছত আগতেই মানে সেই এই নিৰ্বাচন আয়োগৰ নীতি নিয়মৰ কথাখিনি অহাৰ আগতেই সুশান্ত বৰগোহাঁই এটা কথা কৈছিল যে যদি এতিয়া থাওৰাত তেওঁক ভোট নিদিয়ে উন্নয়ন নহ'ব শিৱসাগৰ এতিয়া একো উন্নয়ন নহয় কাৰণ তাত অখিল গগৈ আছে এই কথাখিনিয়ে বহুত তাৎপৰ্য বহন কৰিছে আৰু চিন্তা জগাই তুলিছে সকলোৰে মনত যে এতিয়া বিৰোধী বিধায়ক থকা সমষ্টিত আপোনালোকে কি উন্নয়ন নকৰিবই নেকি নাই কথাটো হ'ল কি সেইটো আপুনি চাইক'লজিকেলি চাব লাগিব কথাটো ঠিক তেনেকুৱা নহয় কথাটো জেনেৰেলি বিৰোধী দলত থকা মানে কি কংগ্ৰেছৰ আজি এম এল এ কেইজনমান আছে সাতাইছজন ঠিক আছে আচ্ছা তেখেতসকলে ইণ্ডিভিজুৱেলি যিটো পায় এম এল এ যিটো কৰিব পাৰে সেইখিনি কৰে আমিও কৰিছিলোঁ যেতিয়া আমি বিৰোধী দলত আছিলোঁ আমি কি পাইছোঁ কি পোৱা নাই আমি জানো মানে আমি একো কৰিব নোৱাৰোঁ জেনেৰেলি ৰুলিং চৰকাৰৰ লগত থাকিলে সেই এডভানটেজটো পাই যায় সেই কথাটো চাগে তেখেতে কৈছে যে ডেভেলপমেণ্টৰ আমাৰ আমি চৰকাৰৰ জৰিয়তে যিটো কৰি আছোঁ বা আমি চিফ মিনিষ্টাৰৰ লগত বহি বা কেবিনেটৰ লগত আলোচনা কৰি আমি যেনেকৈ আগবাঢ়িব পাৰোঁ পটককৈ আগবাঢ়িব পাৰোঁ বিৰোধী দলেও কৰিব পাৰে কিন্তু তেখেতসকলে সেই উদ্যমটো থাকিব লাগিব তেখেতসকলৰ জেনেৰেলি এই তেনেধৰণৰ উদ্যমটো নাথাকে এইটো জেনেৰেলি দেখা পোৱা যায় আৰু বোধ কৰোঁ সেই চেন্সতে তেখেতে কৈছে কথাটো যে আমি চৰকাৰত আছোঁ যেতিয়া আমাৰ মনোবলটো তুংগত আছে সেই হিচাপে আমি ডেভেলপমেণ্টৰ কামটো কৰিব পাৰিম কিন্তু ডেভেলপমেণ্টৰ কাম অপেন ফৰ অল আপুনি লক্ষ্য কৰিব আজি যমুনা মগত মই হোজাইৰ পৰা আহিছোঁ যমুনামুখত আপোনাৰ বিৰোধী চিৰাজুদ্দিন আজমলৰ আগত তেখেতৰ ভাটি যাবা কোনোবা আছিলে সেই সময়ত চুকে কোনে ডেভেলপমেণ্ট হৈছে ৰাস্তাৰ ডেভেলপমেণ্ট হৈছে মৌৰাজাৰৰ পৰা আৰম্ভ হৈছে গোটেই য'তেই যাওঁ আপোনাৰ ডেভেলপমেণ্ট হৈছে বা গভমেণ্টৰ মুখ্যমন্ত্ৰী সামগ্ৰী গ্ৰাম উন্নয়ন যোজনা যিটো তাৰ মাধ্যমে যি ট্ৰেক্টৰ যমুনামুখৰ মানুহ বেছিকৈ পাইছে তো এনেধৰণৰ গভমেণ্টৰ যিমান আঁচনি আছে তেখেতসকলে পায়ে থাকে উন্নয়ন নহয় এইটো নহয় উন্নয়ন হৈছে তেখেতসকলৰ তাত তেখেতে এটাই চাইক'লজিকেল কথা কৈছে বৰুৱাগৰ কথা আপুনি যিটো ক'লে সুশান্তাৰ কথা যিটো ক'লে তেখেতে এইখিনিয়ে কৈছে যে এটা চৰকাৰত থকাৰ আমাৰ এটা পজিটিভ চাইড থাকে সেই হিচাপে ডেভেলপমেণ্টটো আমি অলপ বেছিকৈ কৰিব পাৰিম কিন্তু ডেভেলপমেণ্ট ফৰ অল ডেভেলপমেণ্টটো চবৰ কাৰণে হয় কিন্তু বিৰোধীয়ে যিখিনি কথা ক'লে বিৰতিৰ পূৰ্বে পীতাম্বৰ হৃশী ডাঙৰীয়াই ক'লে যে কোনো ক্ষেত্ৰতে আপোনালোকে বিৰোধীক এতিয়া সন্মান নকৰা হৈছে মাতাল হাতী বুলি আপোনালোকক উল্লেখ কৰিছে বিৰোধীয়ে মই বিৰোধী সন্মান এটা কথা আপোনালোকে লক্ষ্য কৰিব আজি ৰাহুল গান্ধী পাৰ্লিয়ামেণ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কি কৈছিলে আপোনালোকে লক্ষ্য কৰিব তেখেতে কৈছে নৰেন্দ্ৰ মোদী মোদী ডাঙৰীয়া মোৰ চকুত চকু ৰাখি কথা পাতিব নোৱাৰে এইবিলাক শব্দবিলাক কি এনেধৰণৰ কথা বা আপোনাৰ হেৰিয়ে হেৰিয়ে ছোনিয়া গান্ধীয়ে কি কৈছিলে যে ৰক্তগা বহি যাব কিবা তেনেধৰণৰ কিবা কমেণ্ট কৰিছিলে এনেধৰণৰ নিগেটিভ কথা বহুত আছে আজি তেখেতসকলে কনষ্ট্ৰাক্টিভ ৱেত কথাবিলাক কওক যে দেশৰ আপোনালোকে ডেভেলপমেণ্ট কৰিব পৰা নাই ছ'চিয়েলি ইকনমিকেলি পলিটিকেলি যি কথা ক'ব পাৰে কিন্তু গালি দিয়াৰ অধিকাৰটো নাই প্ৰধানমন্ত্ৰীটো চবৰ কাৰণে তেখেতসকলে বিৰোধী দলৰ যিটো মৰ্যাদা সেই মৰ্যাদাটো তেখেতসকলে ৰাখিব পৰা নাই আজি ৰাহুল গান্ধীৰ যিটো এপ্ৰ'চ আপোনালোকে লক্ষ্য কৰিব ঠিক তেনেধৰণৰ এপ্ৰ'চ অসমতো মই দেখিছোঁ তেখেতসকলে তেখেতসকলে ভাবে যে কংগ্ৰেছ এটা পাৰ্টী যোনে স্বাধীনতা আন্দোলনত হেৰি কৰিছে আপোনাৰ কংগ্ৰেছৰ কথাটো মই কওঁ তেখেতসকলে এটা কথা ক'ব যে স্বাধীনতা আন্দোলনত আমি কাম কৰিছোঁ আৰে সেই সময়ত কংগ্ৰেছ মানে জনতাই আছিলে আমি আছিলোঁ আপুনি আছিলে চবেই আছিলে তেখেতসকলৰ নামেই আছিলে কংগ্ৰেছে কিন্তু কংগ্ৰেছৰ ৰাইটটো তেখেতসকলে লৈ গ'লে কংগ্ৰেছৰ পৰৱৰ্তী কালত কিমান ভাৱ হ'লে তিয়াৰী কংগ্ৰেছ হৈ গ'ল মোৰাৰ্জী কংগ্ৰেছ হৈ গ'ল হুমুক কংগ্ৰেছ হৈ গ'ল ইন্দিৰা কংগ্ৰেছ হৈ গ'ল তথাপি তেখেতসকলে ক'ব যে কংগ্ৰেছ পাৰ্টিটো আন্দোলনত কৰিছিলে সেইটো ডিবেট এতিয়া আপুনি ক'লে যে অসমৰ অসমৰো একাংশ নেতা আছে কংগ্ৰেছৰ যিসকলে মানুহক মানুহ বুলি গণ্য নকৰে কোন অসমৰ সেইসকলে আপুনি চাওক তৰুণ গগৈৰ সময়ত কি হৈছিলে তেখেতসকল তেখেতেতো মানে বিৰোধী দলৰ হেৰি ৰখা নাছিলে পোন্ধৰ বছৰত তেখেতে নেতৃত্বত চৰকাৰটো চলিছিলে চৰকাৰ আছে নে নাই কোনে গমেই পোৱা নাছিলে ডেভেলপমেণ্টৰ কোনো স্থিতি নাছিলে ৰাস্তা ঘাটৰ কোনো উন্নয়নে নাছিলে তেখেততো বিৰোধী দলক এনে হাই কথা পাতিলেতো নহ'ব তেখেততো সেই হিচাপে গুৰুত্ব দিয়া নাই ডেভেলপমেণ্টৰ মডেলেই নাছিলে গুৰুত্ব দিয়া নিদিয়াৰ কথা নহয় ব্যক্তি হিচাপে আপোনাক কিমান গুৰুত্ব দিলোঁ মোক আপুনি কিমান গুৰুত্বৰ কথা এইটো নহয় ডেভেলপমেণ্টৰ দৰে আপুনি কিমান গুৰুত্ব দিলে কথাটো সেইটোৱে তাৰ ওপৰতো কথাটো চলিব ৰামকৃষ্ণ দাৰ কথা মই মানে তেখেতে মোতকৈ ছিনিয়ৰ তেওঁৰ কথাবিলাক মই মানে শুনি শুনিছোঁ বাৰু কিন্তু তেখেতৰ কথাটোৰ লগত সঁচাকৈ মিলি আছে মিলা নাই শুনক দুহেজাৰ চনৰ আগত যদি আপুনি চাই চেণ্ট্ৰত বিজেপি ইয়াত এ জি পি ঠিক আছে এতিয়া দুটা গভমেণ্ট থাকোঁতে কি অৱস্থা হ'ল চবেই গম পাইছে কি অৱস্থা ইয়াত হ'ল ইয়াত গুপ্তহত্যা আৰম্ভ হ'ল ইয়াত আপোনাৰ গোটেই ডেভেলপমেণ্ট একো নহ'ল দুহেজাৰ এক চনৰ পিছত তেওঁ কৈছে যে একো ডেভেলপমেণ্ট হোৱা নাই বুলি কৈছে দুহেজাৰ এক চনৰ পিছত অসমে গতি ল'লে নহ'লে অসমৰ ৰাইজে তিনিবাৰকে আমাক নবহালে হয় তিনিবাৰকে বহোৱাৰ কাৰণে যিটো গুৱাহাটীত সাতটা বজাৰ ছয়টা বজাৰ পিছত মাকে ভাবিছিলে দুহেজাৰ এক চনৰ আগত যে ল'ৰাটো মোৰ ঘৰলৈ আহক ঘৰলৈ ল'ৰাটো ঘূৰি আহিব নাই সেইটো এটা সন্দেহ যিটো গুৱাহাটী আজি বাৰটা বজালৈকে গুৱাহাটীত আপোনাৰ ডিছকৈ চলি আছে তেখেতসকল উন্নয়ন দেখা তেওঁ দেখা নাপায় তেওঁলোকে শুনো পোন্ধৰ বছৰত অসমে গতি ল'লে অসমত শোকে কাৰণে উন্নয়ন হ'ল আৰু অসমত এটা উন্নয়নৰ দিশ ল'লে এতিয়া এওঁলোক এখেতসকলৰ কথা হ'ল মই শেষ কৰিলোঁ অসমত যিখিনি সৰ্বাংগ উন্নয়ন কৰিলে সকলো মানুহ সৰ্ববিকাশ আমি তেতিয়া তেইছখন উন্নয়ন পৰিষদ আমি বনাই দিলো ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীৰ পৰিষদ বনাই নাট যোগীয়ে হওক গোৰ্খা কাউঞ্চিলে হওক আপোনাৰ আচ্ছা তাৰপিছত আমাৰ সময়তে ৰাভা আচন আমি ইলেকশ্যন পাতিলো দেউৰ ইলেকশ্যন পাতিলো তিবা ইলেকশ্যন পাতিলো আমি চবখিনি কৰালো তেওঁলোকে এতিয়া সকলে কি কৰিছে এতিয়া চাওক এই পৰিষদ যিটো হল বিশেষভাৱে মই তেওঁলোকক কৈছোঁ তেওঁলোকে উন্নয়ন দেখা নাই আজি আজি ক্ষুদ্ৰ জনগোষ্ঠীবিলাকক সৰ্বাংগ উন্নয়ন কৰাৰ কাৰণে প্ৰায় তৰু তৰুণগৈ ডাঙৰীয়াই যিখিনি পদক্ষেপ ল'লে সেই পদক্ষেপৰ জৰিয়তে সেইখিনি মানুহক এটা জনমৰীয়াই গঢ়ি উঠিলে সেইখিনি এলেকা ডেভেলপ হ'ল গাঁৱে চুকে কোনে ৰাস্তাবিলাক হ'ল এনৰাই গাৰ্ড মেনৰাগাৰ্ট কাম হ'ল এওঁসকলে ক'লে যে এনৰাগাৰ্ডমুগত বহুতখিনি ক'লে কিন্তু এতিয়া আপুনি ক'ব বিচাৰিছে যে কংগ্ৰেছৰ দৰে এতিয়া বিজেপিয়ে ভাত ৰান্ধি আছে মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সদেজ চিমেণ্ট চুড়ি আছে